অসমবাসীৰ ওচৰত ক্ষমা প্ৰাৰ্থনা বিচাৰিছে মনোজ ভাইয়ে, কিন্তু কিয়? বন্ধুসকল নমস্কাৰ জনাইছোঁ। বন্ধুসকল, অসমৰ এজন জনপ্ৰিয় ইউটিউবাৰ মনোজ ভাই, যিজনৰ ঘৈণীয়েকে এটা জনজাতি কৈৱৰ্ত সংক্ৰান্তত এটা মন্তব্য দিছিলে, যাৰ বাবে এতিয়া বিভিন্ন মানুহৰ ওচৰত সমালোচনাৰ সন্মুখীন হৈছে। এতিয়া ৰাজহুৱাভাৱে ৰাইজৰ ওচৰত ক্ষমা বিচাৰিছে। আহকচোন তেখেতসকলৰ পৰাই জানি লওঁ। নমস্কাৰ জনাইছোঁ সকলোকে। আজিৰ এই ভিডিঅ'টো লৈ অহাৰ এটাই কাৰণ, হয়তো বহুতে গম পাইছে যে এষাৰ কথাক লৈ, এটা শব্দক লৈ বহুতো বিতৰ্ক সৃষ্টি হৈ আছে যোৱা দুদিন ধৰি। আৰু ভুল হৈছিল, আচলতে আমাৰ বহুত ডাঙৰে ভুল হৈছিল। কথাটো এনেকুৱা ধৰণৰ আছিল, বহুতেই হয়তো গম পাইছে, আৰু যিসকলে গম পোৱা নাই মই তেখেতসকলক ক'বলৈ বিচাৰিছোঁ যে আজিৰ পৰা প্ৰায় এদিন আগত আমি মানে ঘৰৰ ওচৰৰে, বেছি দূৰ নহয়, ঘৰৰ পৰা প্ৰায় 5-6 কিলোমিটাৰমান দূৰ হ'ব, তাতে নৈ এখন আছিলে, অৰুণাচললৈ গৈছিলোঁ। আৰু তাত মানে গৈ পোৱাৰ অৱস্থাত গাড়ীৰ পৰা নামাৰ লগে লগে মানে অলপ ধেমালি কৰি থকা হৈছিলে। জোনমণি আৰু পাখি আহিছিলে, যিহেতু আপোনালোকে হয়তো চিনি পাবই তাইক। এনেধৰণে মানে ধেমালি কৰি থকা অৱস্থাত ভিডিঅ' এটা কৰি আছিলোঁ যিহেতু, আৰু পাখি জোনমণি মানে ইহঁত দুজনী ধেমালি কৰি আছিলে। সেই ধেমালি কৰি থকাৰ অৱস্থাতেই জোনমণিৰ মুখৰ পৰা মানে এটা শব্দ ওলাই গ'ল। হয়তো শব্দটো কি শব্দ মই এতিয়া মানে কি শব্দ ওলাই গ'ল হয়তো আপোনালোকে গম পাইছেই। আৰু দ্বিতীয়বাৰ মোৰ শব্দটো ক'বলৈ মন যোৱা নাই, বহুতে হয়তো গম পাইছে। এতিয়া সেই শব্দটোক লৈয়ে বহুতো বিতৰ্কৰ সৃষ্টি হৈছে বৰ্তমান, আৰু সেই শব্দটোৱেই বহুতো ৰাইজৰ হৃদয়ত আঘাত হানিছে। বিশেষকৈ কৈৱৰ্ত জাতিটোৰ ওপৰত বহু আঘাত হনা হ'ল, সেইবাবে আপোনালোকৰ আগত ক্ষমা প্ৰাৰ্থনা বিচাৰিছোঁ। এনেধৰণৰ ভুল আৰু কেতিয়াও নকৰোঁ, আৰু যাতে কেতিয়াও এনেধৰণৰ ভুল নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিম। আৰু এই দুদিন মানে বহুতো ফোন আহি আছে মোলৈ, মেছেজো আহি আছে, ভিডিঅ'ত কমেণ্ট আহি আছে যে এনেকুৱা তেনেকুৱা হ'ল, কিবা কিবি হ'ল বুলি বহুতো ফোনো আহি আছে মোলৈ। মানে একচুৱেলি যিবোৰ ফোন আহি আছে বেয়াকৈ বাৰু তেওঁলোকে মোক কোৱা নাই, আৰু ভালদৰে বাৰু কথাবোৰ বুজাইছে। আৰু তেখেতসকলে মোক মানে সদৌ অসম কৈৱৰ্ত যুৱ ছাত্ৰ সন্মিলনৰ তৰফৰ পৰা মানে লখিমপুৰৰ ফালৰ পৰা মোক মাতিলে যে অহা কাইলৈ তুমি অহা আৰু সামাজিকভাৱে ক্ষমা বিচাৰা। আৰু মই তেখেতসকলৰ কথা মান্তি কৰি মই লগতে জোনমণিকো লৈ আহিলোঁ, আৰু লগত আৰু দুজনমান লগৰ আছে বাৰু, লগতে মনো আহিছিল, লগতে আমাৰ ঘৰলৈ আহিছিল, তাকো লগত লৈ আহিলোঁ। মুঠতে মোক লখিমপুৰলৈ তেওঁলোকে সামাজিকভাৱে ক্ষমা বিচাৰিবলৈ আমাক মাতিলে, দুয়োকে আমি গ'লোঁ আৰু তেখেতসকলৰ ওচৰত সামাজিকভাৱে ক্ষমা বিচাৰিলোঁ। আৰু কৈছোঁ যে এনেধৰণৰ ভুল আৰু ভৱিষ্যতলৈ কেতিয়াও নহয়, আৰু যাতে আৰু নহয়, আৰু আনকো ক'ম যেন এনেধৰণৰ ভুল কেতিয়াও নকৰে। কথাটো মোৰ মুখৰ পৰাই ভুলতে ওলাই গ'ল, যদিও মই ধেমালি চলেৰে কৈছিলোঁ, বহুতো মানুহৰ মানে মনত আঘাত কৰিলোঁ, মোক ক্ষমা কৰি দিয়ে যেন। আৰু মই কথাটো মানে ধেমালি, আৰু ইয়াৰ অৰ্থও মই বুজি পোৱা নাছিলোঁ। এতিয়া মই ছ'চিয়েল মিডিয়াৰ যোগেদি গম পালোঁ যে এই কথাটো কোৱাৰ মানে বহুত মানে মানুহৰ মানে মনত আঘাত দিছোঁ, এতিয়া গম পালোঁ। আৰু মানে আৰু কেতিয়াও এনেকুৱা ভুল নকৰোঁ, সেয়ে মানে আপোনালোকৰ আগত ক্ষমা বিচাৰিছোঁ। ফেচবুক, ইনষ্টাগ্ৰাম, ইউটিউব, মেছেঞ্জাৰ, হোৱাটছআপ, এইবোৰত মানে বহুত বেছি কমেণ্ট আহি আছে আৰু ফোনো আহি আছে। বহুতেই বাৰু ভালদৰে বুজাই দিছে যে এনেকুৱা তেনেকুৱা হ'ব নালাগিছিল, ক'ব নালাগিছিল, আৰু কিছুমানে গালিও পাৰিছে বেয়া বেয়াকৈ। আৰু সেইবাবে আকৌ এবাৰ হাতযোৰ কৰি ক্ষমা বিচাৰিছোঁ আপোনালোকৰ আগত, এনেধৰণৰ ভুল আৰু কেতিয়াও নহয়। আৰু লখিমপুৰলৈ আজি আহিলোঁ ৰাজহুৱাকৈ ৰাইজৰ সন্মুখত ক্ষমা বিচাৰিলোঁ, ভুল হৈছিল যিহেতু, আৰু যাতে কোনেও এই বিষয়টোক লৈ আৰু বহলাই নাথাকে, সেয়াই শেষত ক'বলৈ বিচাৰিছোঁ। নহয় জানো, এটা ব্লগ আপলোড কৰিছিলোঁ মোৰ নিজৰ চেনেলত, আৰু সেই ব্লগটোত মানে আমি নৈ এখনলৈ গা ধুবলৈ গৈছিলোঁ, লগত ভণ্টিজনী আহিছিলে নগাঁৱৰ পৰা বাকী, আৰু আমি এনেকৈ ফূৰ্তি কৰি নিজে গা ধুবলৈ গৈছিলোঁ, আৰু কাৰ এখন আছিলে তাকো ধুবলৈ গৈছিলোঁ। আৰু তাত যেতিয়া গৈ পাইছিলোঁগৈ এনেধৰণে মানে ধেমালি কৰি থাকোঁতে হঠাৎ মোৰ ৱাইফে জোনমণিয়ে মানে এটা শব্দ কৈ পালে, আৰু সেই শব্দটো আচলতে ভুলতে ওলাই গ'ল,
আৰু জানি বুজি সেই ভুল কৰা নাছিলোঁ আৰু ভবাও নাছিলোঁ যে সেই শব্দটোৱে আপোনালোকৰ মনত ইমান এটা আঘাত সানিব বুলি আৰু সেইবাবে ভুল হৈছে যেতিয়া ক্ষমা বিচাৰিছোঁ আপোনালোকৰ আগত আৰু যোৱাকালিৰ পৰা বহুতো ফোন আহি আছে মোলৈ মেছেজ আহি আছে বেয়া লাগিছে মনটো কাৰণ এনেধৰণৰ এটা যে ভুল হৈ যাব সেইটো ময়ো ভবা নাছিলোঁ আচলতে ভিডিঅ'টো এডিটিং কৰাৰ সময়তো মই ভালদৰে কথাষাৰ লক্ষ্য নকৰাৰ নিচিনাই হ'ল যাৰ বাবে নেকি ইমান ডাঙৰ এটা ভুল হ'ল বুলি মই ভাবি লৈছোঁ আৰু সেইবাবে ভুল যিহেতু কৰিছোঁ আৰু সেইবাবে আপোনালোকৰ ওচৰত ভুল হয় আৰু যিহেতু ভুল কৰি পালোঁ আৰু ভৱিষ্যতলৈ এনেধৰণৰ ভুল নহয় আপোনালোকৰ আগত ক্ষমা প্ৰাৰ্থনা মাগিছোঁ আৰু ভৱিষ্যতলৈ এনেধৰণৰ ভুল কেতিয়াও নহয় সেয়া আপোনালোকৰ আগত কথা দিছোঁ গতিকে বন্ধুসকল নিশ্চয় আপোনালোকে কথাখিনি গম পালে বন্ধুসকল আজিলৈ আপোনালোকক বিদায় জনাই আকৌ আন এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আপোনালোকৰ সুস্বাস্থ্য কামনা কৰি জয় হাই অসম ছাবস্ক্রাইব কৰক আসামিজ তৰকা চেনেলটো আৰু বেল আইকনটো প্ৰেছ কৰক সকলোতকৈ আগত ভিডিঅ'টো পাবলৈ